চলনাময়ী চুমিক এতিয়া আপুনি কি নামেৰে মাতিব? এটা সময় আছিল চুমিৰ প্ৰেমিকক বেলেগে চাব নোৱাৰিছিল। হয়, বেলেগে চালে গুলি কৰি দিম বুলি কৈছিল চুমিয়ে। কেৱল গুলি কৰি দিম বুলি কোৱাই নহয়, আনে চকু দিলে ভুকু দিম বুলিও কৈছিল প্ৰেমিকক। দৰ্শকৰ জ্ঞাতাৰ্থে এইখিনিতে এটা কথা জনাই থওঁ, চুমিয়ে মাক আৰু বিশালৰ লগত আটাইতকৈ বেছি কাজিয়া কৰিছিল। এতিয়া আহিছো চুমিৰ অন্য এটা প্ৰসংগলৈ। চুমিৰ মৰম ভৰা নৈত কোনে কোনে সাঁতুৰিছিল? উদুলি মদুলি হিয়াৰে পদুলি হৈ থকা চুমিৰ মনটোৱে বহুতকে চুই গৈছিল। হাইস্কুলত পঢ়োতে চাদৰ মেখেলা পিন্ধা দিনৰে পৰা চুমিৰ কাষত আছিল অসংখ্য ল'ৰা। চুমিয়ে কাৰোবাক চাইছিল, বহুতকে গুৰুত্ব দিয়া নাছিল। আৰু এনেদৰে যৌৱন নৈৰ মৰম অভিমানৰ মাজেৰে আগবাঢ়িছিল চুমি। আৰু আজি চুমি অসম আৰক্ষীৰ মষ্ট ৱান্টেড। এতিয়া চুমি ক'ত আছে কোনেও গম নাপায়। অসম আৰক্ষীয়ে চুমি ক'ত আছে তাৰ সন্ধান এতিয়ালৈকে উলিয়াব পৰা নাই। চুমি গৈছিল নেকি নেপাললৈ? চুমি নেপালৰ পৰা ডুবাইলৈ যোৱাৰ অভিসন্ধি ৰচনা কৰিছিল নেকি? একেটা সময়তে চুমি মেঘালয়ত কেইদিন আছিল? চুমিক কোনে লুকুৱাই ৰখাত সহায় কৰিছিল? তাৰ্কিক আৰু চুমি পলাই থকাত কোনে কোনে সহায় কৰিছে? এই সকলোবোৰৰ মাজতে ন ন তথ্য আহিছে পোহৰলৈ। উল্লেখ্য যে ডিব্ৰুগড়ৰ চিকিৎসকক ট্ৰেডিঙৰ নামত ধন বিনিয়োগ কৰিবলৈ চুমিয়ে কেনেদৰে অনুপ্ৰাণিত কৰিছিল সেই কথা এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। ইয়াৰ মাজতে বিশালৰ কেইবাটাও বেংক একাউণ্ট ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। চুমি আৰু বিশালে ধনৰ ভাগ বাটোৱাৰা কেনেদৰে কৰিছিল সেই সন্দৰ্ভতো আৰক্ষীয়ে লাভ কৰিছে তথ্য। বিশালে প্ৰতিটো টকাৰ হিচাপ চুমিক কিয় দিবলগীয়া হৈছিল সেই সন্দৰ্ভতো আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। কিন্তু বিশালক তদন্তৰ আওতাত ৰখাৰ পিছত চুমি সন্দৰ্ভত বিশালৰ পৰা কিমান কথা উলিয়াব পাৰিছে সেয়া এটা গুৰুত্বপূৰ্ণ বিষয়। কিন্তু তাৰ মাজতে চুমিক এতিয়া গ্ৰেপ্তাৰ হ'ব বুলি প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে অসমৰ জনতা। কোৰিঅগ্ৰাফাৰ হিচাপে জনপ্ৰিয় চুমি বৰাৰ কাৰকাৰ লগত ভাল আছিল সেয়া সকলোৱে গম পায়। চুমিয়ে কাৰকাৰ সৈতে সাংস্কৃতিক ক্ষেত্ৰত কাম কৰিছে সেয়াও ইতিমধ্যে এখন দীঘলীয়া তালিকা আছে। চুমি বৰাক বহুতে এতিয়া চিনি নাপাওঁ বুলি ক'লেও চুমি বৰা যে এটা সময়ত আলাসৰ লাৰু আছিল বহুতৰে বাবে সেয়া ইতিমধ্যে গম পোৱা গৈছে। উল্লেখ্য যে চুমিক উচ্চ স্থানত ৰাখিবলৈ বিশালে কোটি টকা খৰচ কৰি পাৰ্টিও দিছিল গুৱাহাটীৰ চেলিব্ৰিটিক। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, পলাই থকা চুমিক কেতিয়া গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে? নিউজ ডেস্ক রিপোর্ট, দ্য নিউজ প্লাস। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।